हेलो दोस्तों, गुड मॉर्निंग, वेलकम बैक टू माय चैनल बुद्रुल स्पेस। आम्ही काली रात दिरंगते आसलो, दिरंगर कुठे होटल स्नो लायन होटल एतिया होटल चेकआउट करू गे और आम्ही सलावस लगे गए जाऊ आरो एतिया सलावस स्नोफुल होय छ नै जाऊ होय साउ गे स्नोफुल ल तो प्रॉब्लम होय जाबो सलावस लगे एतिया आगत ब्रेकफास्ट तो कइलो गे করে সালা বসা লাগে ওলাও তা বলো আমার যাত্রা টান মগর আর ব্রেকফাস্ট খাইলে ওকে বলো আমার লেগ যে অপি আপকা দোস্ত আপকা হোস্ট ফির রেডি হয়ে আছে পুরা একবার পুলিশ জুতা পিনে লইছে বুট জুতা ও জলদি বলো ব্রেকফাস্ট কইলো সালা বসা লাগে জানো আজি মজা লাগিব প্যান্ট পিনতেছে নাকি লেগ জপি সো আই লেডিস সাইড নহি মানুডু বলা বলা লেডিস লেডিস লাগা জানো এ আমার সেকাটো কইলো ওকে আ তো দো দিয়া এইখানে হয়েছে হোটেল, রাতে যত আমি থাকিছো। হোটেলখনের প্রাইস বহুত কম, আমি নজন মানুষ আছো, দুটা রুম লৈছো, এটা রুমত পাঁচজন আর একটা রুমত চারজনকে থাকিছো। এটা রুমর প্রাইস 1300 মান লৈছে, সিহঁতে 1500 কৈছিল, আমি 1300 দি দিছো, মানি গৈছে। তো আমার বস্তুবিল উঠাই আছো, সব পেক করলো বস্তুখিনি। চা খাই আহোগে, কালি রাতে তো দেখাব নোৱাৰিছিলো, বজাৰটো আন্ধাৰে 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 দেখাইছিলো আপোনালোকক। এতিয়া দিনৰ ভিউটো দেখাম আপোনালোকক, জিৰাং বজাৰটো। ঠাণ্ডা কেনেকুৱা লাগিছে মোক একদম ইমান ফিল হোৱা নাই ইয়াত ঠাণ্ডাটো ইয়াত নাই। পৰঠা খাই লওঁ, এটাই ভয় লাগে পৰঠা খালে যদি গেছ হৈ যায় ট্ৰিপটোতো ভালকৈ নাযাব। খাই লো আর কি করিম, ভোক লাগি আছে, চাহ আর পরোটা খাই লো। মানে পরোটা দুটা দুটা দিয়ে আমি মই আর হাফিজা শেয়ার করে লম, এটা হাফিজা খাব এটা মই খাম, মিলাই মিলাই খাই আছো, দুটা খালে গ্যাস হয়ে যাবো থাকে, সেই কারণে আমার বুকে তো পুরা খাই আছে। খাই লো কেবা কবা দেখো বল, চাহ খাই লইছো, চাহ আর পরোটা, মানে পেট ভরে খাওয়া নাই, টাউন গই ভালকে খাম, রাস্তাত পেট ভরাই খালে আকো গেস্ট হয়ে গেলে তো প্রবলেম হয়ে যাব, এই কারণে খাওয়া নাই। বলক চেলা পাস্ত দেখাও গে আপনার লোক। ইয়াত যিমান মানুহে কাম করে আছে ইয়ার বেশিরভাগ মাইকী মানুহে বেশিরভাগ, মানে মতা মানুহ খুব কমেই, মানে মাইকী মানুহে বেশিরভাগ কাম করে ইয়াত রাস্তাত যাক মানে কাম করে আছে সেইবিলাকর কথা কইছো আর। রাস্তাটা চাকসুন কেনেকুয়া, সব উল্টা পাল্টা, জেলেপি বনাই দিছে রাস্তাটো একেবারে জেলেপি জেলেপি। মোর পার্সোনাল এক্সপিরিয়েন্স এটা কো, মানে সবরে বেলেগ বেলেগ খাওয়া পারে, তো মোর মূলটো কৈ আছো আৰু পাহাড়িয়া জায়গাবিলাক যে এইবিলাক ভিডিও চাই ভাল লাগে। আপুনি এদিন থাকিব পাহাড়িয়া জায়গাত একো প্ৰবলেম নহয়, যদি আপুনি তিনি চারিদিন থাকি ট্ৰেভেল কৰি থাকে আপোনাৰ গাটো বহুত বেয়া লাগি থাকিব। আপোনাৰ ডেষ্টিনেশ্যন যিটো জেগা থাকিব তাত গ'লে আকৌ ভাল লাগে, কিন্তু গাড়ী বা বাইকত পাহাৰীয়া জেগাত ফুৰি থাকোঁতে থাকোঁতে বহুত বেয়া লাগি যায় গাটো, মানে ৰাস্তাবিলাক বহুত একেবেকা থাকে ন, মাথা ঘূৰাই কেনেকৈ বেলেগ কিবা ফিল হয়। আৰু যেতিয়া আপোনাৰ ট্ৰিপটো কমপ্লিট হ'ব, মানে পাহাৰৰ পৰা যেতিয়া আপুনি সমতল জেগাত যাব আপোনাৰ ঘৰত যাব, তেতিয়া আপোনাৰ লাগিব আপুনি জান্নাতত আহি গৈছে নেকি এনেকুৱা লাগিব ফিলটো, বহুত ভাল লাগে তেতিয়া। সবরে বেলেগ বেলেগ, এতিয়া মানে মোৰ কথাটো কৈছো, কারোবার ভালো লাগিব পাৰে, মানে মোৰ মানে বেয়া লাগে সেইকাৰণে মোৰটো কৈছো আৰু। আপুনি যদি ডিসেম্বর জানুয়ারি বা ফেব্রুয়ারির ট্রাভাঙর ট্রিপ মিলাইছে, মানে আহিম বুলি ভাবিছে, আপুনি লগত রশি চেইন এইবিলাক লৈ আহিব, তাহলে রাস্তাত বহুত স্নোফল হৈ থাকে, আপোনাৰ গাড়ী যাব নোৱাৰে ন, চকা স্লিপ কৰি থাকিব, সেইকাৰণে রশি বা চেইন লৈ আহিব লগত। আমিও লৈ আহিছো কিনি, ইয়াত আকৌ অলপ দাম লাগে, আপুনি আহিলে ঘৰৰ পৰাই লৈ আহিব কিনি। এপ্ৰিল মে মাহত বোলে ইমান স্নোফল নহয়, মানে এতিয়া ৰাস্তাটো যেনেকুৱা চাই আছে তেনেকুৱা হৈ থাকে বোলে, তেতিয়া ৰছীটো চিৰি ইমান কাম নালাগে চাগে, মানে ৰছি নহ'লেও চলিব চাগে। ৰাস্তাটো চাইছে কেনেকুৱা, অলপ যদি কি উল্টা পাল্টা হয় চিধা একেবাৰে পাহাৰৰ তলত, গাড়ী মানুহ একো বিচাৰি পোৱা নাযাব। আপুনি গাড়ীতে আহিলে আপোনাৰ ড্ৰাইভাৰটো অলপ ভাল চাই লৈ আহিব, মানে ভাল ড্ৰাইভাৰ আনিব লগত। মানে সুমন
ही कोहरा अहम आसमान के ऊपर में बुलंदियों में उड़ रहे हैं। ভিউটো চাইছেনে কিমান ধুনীয়া লাগিছে ভিউটো আপুনি ভিডিঅ'টো হেৰলৈকে চাই থাকক আৰু টাৱাং অহা বুলি ফিল লৈ থাকক। বরফতো দেখা ফিল রাস্তা চকা একবার পিছল খাই গে আছে গাড়ি নকল আছে পুরা চে পুরা হ্যালো বদরুল স্পেস। হ্যাঁ হ্যালো, কেসা ফিল হো রা? একদম खतरनाक, पूरा डेयरिंग है ना। ऑसम, दिखा दो कितना डेयरिंग है। मैं दिखा देता हूँ। माइनस 4 डिग्री में है अभी। हाँ हेलो ऑसम, हेलो रोसी बंदी है सुगारी दे दिया अकवाई ना जाए रोसी ये हले आरो ये हले তোমালোকে বহুত ঘনকে দি আছা ন সেইটো বান্ধি ল এইটো গাড়ীতে বান্ধি আছে বান্ধিব লাগিব নহ'লে নহ'ব ক্ৰছিং কষ্ট অলপ কৰিব লাগিব নহ'লে নহ'ব ন এক ঘণ্টা লাগি গ'ল এইটো আৰু সেইটো বন্ধাত দুটা বান্ধি হৈ গ'ল বহুত কষ্ট লাগি আছে ঠাণ্ডা বহুত মানে কিমান ডিগ্ৰী হাবিছ মাইনাছ 5 বহুত ঠাণ্ডা এইটো এতিয়া বান্ধাই নাই বান্ধি হৈছে এতিয়া মানে ৰছীৰ পাকটো কেনেকৈ দিব লাগে সেইটো বুজি পোৱা নাই বান্ধা হৈ গ'ল ব'ল আমাৰ যাত্ৰাটো আকৌ আৰম্ভ কৰোঁ বহুত টাইম ৰখিলোঁ ইয়াত ব'ল আৰু চাওঁ ৰছীটো বান্ধিলোঁ মানে আপুনি যদি গাড়ী লৈ আহে ৰছীটো বান্ধিবই আৰু ডিষ্টেঞ্চ মেইনটেইন কৰিব মানে দুটা গাড়ীৰ মাজত মানে আগত আপুনি ব্ৰেক মাৰিব নোৱাৰিব গাড়ী মানে যদি ব্ৰেক মাৰে তেতিয়াহ'লে আপোনাৰ ৰছীটো চিঙাৰ চান্স থাকে সেইকাৰণে ব্ৰেক নামাৰিব চিধা লাহে লাহে গৈ থাকিব লাহে লাহে মানে বহুত পিছল বহুত স্ন'ফল হৈ আছিল ন ৰাতিপুৱা কি হৈছিল মানে ক্ৰছ লগাইছিলোঁ ৰছীটো কিন্তু যিটো লেফ্ট চাইডৰ চকা আছে এইটো শ্লিপ কৰি আছিল ক্লাছিল নহয় টকা চকাৰ গাড়ী আৰু আগবাঢ়ি নাযায় বহুত শ্লিপ শ্লিপ হৈ আছে সেইকাৰণে এইটো চকাটো লগাই লৈছোঁ এইটোত লগাইছোঁ আৰু আগতেতো দেখাইছোঁ আপোনালোকক বেক চাইডে এইটো চকাত লগাইছিলোঁ দুটা তিনিটা চকাত লগাইছোঁ মানে গিয়াৰ ফ্ৰণ্টত ন বহুত শ্লিপ হৈ আছে চকাটো সিহঁতো লগাইছে সিহঁত বেজি মানুহ সিহঁত পুৰা ঠাণ্ডা লগা নাই নেকি জুইও পৰাই লৈছোঁ ইয়াত হাত চাত ঠাণ্ডা হৈ গ'ল একেবাৰে মানুহে জুই পৰাই আছে ইয়াতে ৰাস্তাৰ কাম কৰে মানে ৰাস্তাৰক আঁতৰাই দিয়ে চব বান্ধি হৈ গ'ল টেবল হওক আকৌ যাওক ভালে ভালে আকৌ যাতে আকৌ কিবা একো প্ৰব্লেম নহয় আকৌ আমাৰ যাত্ৰাটো আৰম্ভ কৰিছোঁ বহুত টাইম লাগি গৈছে ৰছীটো মানে বহুত কষ্ট লাগে আছে মানে টানি টানি কৰিব লাগে ন আৰু এইবিলাক পাহাৰীয়া জেগা মানে বহুত হাই এল্টিটিউড ন 35,000 নে 3,300 মিটাৰ ওপৰত অক্সিজেন অলপতো চাগে প্ৰব্লেম হয় মানে ৰছী টানা টানাত কষ্ট হৈ যায় অলপ ইয়াত গছ গছনি পাতৰ ৰং ব্লেক হৈ আছে কিয় পাতো আছে গ্ৰীণ হৈ থাকিব লাগিছিল ব্লেক হৈ আছে কিয়
সুর বুঝি পোৱা নাই মই ৰাস্তাতে কুকুৰকেইটা দৌৰি আছে কেনেকৈ থাকি আছে ইমান ঠাণ্ডা হা আমাৰ কেনেকুৱা ঠাণ্ডা লাগিছে থাকি থাকি অভ্যাস হৈ গ'ল সিহঁতৰ ৰাস্তাটো কিমান ডেঞ্জাৰ চাইছে ইমান লাহে লাহে গৈ আছোঁ মানে কি ক'ম আৰু বৰফ পৰি আছে অলপ স্পীড দিলে শ্লিপ খালে চেচ আৰু একেবাৰে তলত যামগৈ আৰু গাড়ীৰ ব্ৰেকো মাৰিব নোৱাৰি ব্ৰেক মাৰিলে আকৌ ৰছী চাব নিছিলোঁ ৰছী ছিঙি যাব চ' তাৰো ৰছী ক'ৰপৰা পাম ৰছী যিমান আনিছিলোঁ চব বান্ধিলোঁৱেই এই ৰাস্তাটো চাইছেনে কিমান ডেঞ্জাৰ ৰাইট ছাইডে আপোনাৰ ড্ৰেইন আছে স্নোফলৰ কাৰণে ড্ৰেইনটো দেখা নাযায় আৰু লেফ্ট ছাইডে একেবাৰে মানে পাহাৰৰ তলটো আৰু স্নোফল ইমান হৈ আছে ৰাস্তাই দেখা নাযায় বহুত কেয়াৰফুলি যাব লাগে আৰু কিমান ডেঞ্জাৰ ইয়াত যদি আপোনাৰ কিবা প্ৰব্লেম হয় ইণ্ডিয়ান আৰ্মীসকলে বহুত হেল্প কৰে লিগজি অফি সিহঁতৰ গাড়ীৰ চকাৰ ৰছী ইন আৰ্মীসকলে বান্ধি দিছিল একোৱেই দেখা নাই চব বগা বগা ফ্ৰণ্টত গাড়ী এটা ফচি আছে পথালি হৈছে একেবাৰে এই গাড়ীটো ফচি গ'ল কি হ'ব আৰু পথালিকে একবাৰ ৰাস্তা ব্লক পুৰা হেভি স্ন'ফল পুৰা স্ন'ফল পৰি আছে ঠাণ্ডাটো ঠাণ্ডা লেগ জেপে ঠাণ্ডাটো কেনেকুৱা বহুত ঠাণ্ডা বহুত ঠাণ্ডা কণ্ট্ৰল কৰিব নোৱাৰি ৰ'বা স্ন'ফল পৰি আছে পুৰা বহুত ঠাণ্ডা এণ্ড যিছনে বি যোনে ছাবস্ক্ৰাইব কৰা নাই বদ্ৰুল স্পেচ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কিয়নো আৰু বহুত কষ্ট হয় ভিডিঅ' বনোৱা আপোনালোকে জানে আমি ইয়াত আহিছোঁ একমাত্ৰ ভিডিঅ' বনাবৰ কাৰণে আপোনালোকে দেখাওক যোনে ছাবস্ক্ৰাইব কৰা নাই এতিয়াই বদ্ৰুল স্পেচ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ডিছক্ৰিপশ্যনত মোৰ চেনেলৰ লিংক আছে লেক্সি অপি ছাবস্ক্ৰাইব কৰি ল'ব ইয়াতে ফচি আছোঁ আৰু গাড়ীটো ওলাবৰ এতিয়া যাম মাউণ্টেইন উইকনেছ আছে এই টেবলেটটো খাই দিব ডাইমক্স বুলি কয় এইটো লৈ আহিব গাড়ীটো চাইছেনে কিমান বেয়াকৈ ফচি আছে মানে কৈছিলোঁ ন বহুত কেয়াৰফুলি চলাব লাগে এইটো কাৰণে কিমান টাইম ৰখিব লাগে ঠিক নাই গাড়ীটো উঠাই নে নাই উঠিলেতো আকৌ যাবগৈ লাগিব আৰু যাব নোৱাৰিম দুয়ো ছাইডে পৰা জাম লাগি আছে গাড়ীত একেবাৰে গাড়ী অলপ উঠিছে ইণ্ডিয়ান আৰ্মী লাইক হেল্প কৰিছে বহুত হেল্প কৰিছে উঠিলে আকৌ এইটো বেক কৰিব লাগিব এতিয়া আকৌ ৰিটাৰ্ণ হৈ গ'লোঁ চেলাপাছ যোৱা নাই গাড়ীৰ তেলৰ টেংকাৰ এটা ৰাস্তাত পথালিকে হৈ আছে দেখিছে এইটো আপোনালোকে এতিয়া এইটো উঠোঁতে উঠোঁতে বহুত টাইম লাগি যাব পিছত চেলাপাছ যোৱা টাউন যোৱা দেৰি হৈ যাব পাছত সেইকাৰণে ৰিটাৰ্ণে হৈ আছোঁ কি কৰিম আৰু কৰিম আৰু ভাগ্যত নাই আৰু যোৱা দুখ লাগি আছে ইমান দূৰ আহি যাব নোৱাৰিলোঁ চেলাপাছ বেছি দূৰ নাছিল আৰু 3 কিলোমিটাৰমান আছিল চেলাপাছ 3 কিলোমিটাৰৰ কাৰণে ঘূৰি গৈ আছোঁ এতিয়া গাড়ীখন উঠাওঁতে উঠোঁতে সন্ধিয়াই হৈ যায় নেকি ঠিক নাই মানে ৰাস্তাটো সৰু ন টেংকাৰটো আৰু আগফালে বহুত জাম হৈ আছে সেইকাৰণে ৰিটাৰ্ণে হৈ গ'লোঁ ৰাতি হৈ যাব স্ন'ফলো পূৰা হৈ আছে দেখা নাযায় মানে হোটেলত যাওঁ চাওক কি হয়